हेलो दोस्तों, कबीर प्लम्बर आपलोगों स्वागत। तो आम ये आईबक्स डाइवर्टर है। ये आईबक्स डाइवर्टर आम इतना आनबक्सिंग कर पेलाय आम ये फिटिंग अपना तक लगाम केनेকৈ लगाय आपलोगे देखाम, आपलोगे चाब। आम फिटिंग कर चल बोलक दिसी आम इतना टेपन लगाम। टेपन लगाई थम। अलग भालके लगाब লাগিব। मुखन लग हम मुखन लगे कि हम ये भर सोमाय जा जो आईबक्स डाइवर्टर जो आसे भर सोमाय जा। ये मुखत एकदम मुखत लगाब नालागे। फाइनली टेपन लगवा हो गल। मैं अलग जो अपना CBBC जो आशा आसे अलग मुखत दिले कि हम लिक हुआ चान्स ना बेसि ना अलग खाली मुख चाब। मुख नालागे लगिले कि हम ये डाइवर्टर भर जो जगह आसे तक गए सोमाय जा। सोमाय गले कि हम जाम जाम तो ना पानी स्पीड कमी जा। क्या कि अलग फिटिंग कर पे अपना এটা টাইপৰ ফিটিং দেখাই আছোঁ। ইমান কাট দিব নালাগে। ৱাশ্বাৰ আছে, যেহেতু ৱাশ্বাৰ আছে, এই ৱাশ্বাৰ দি পেলাই টাইট হৈ যাব। অলপ কাট দিব। टाइट हो गल आगो सेम अलग सिलिंग से आठाखन दी देव दिले कि लिकेज चान्स ना थे। तो ये फिटिंग
হৈ গ'ল এইটো এতিয়া আমি বলক এতিয়া আমি য'ত কনচোল কাটিছোঁ বাথৰুম তাত গ'লে ফিটিং কৰোঁ দিলাম এইটো ইয়াতে ফিটিং হ'ব এতিয়া আমাৰ এইটো বাথৰুমত আইবক্স ডাইভাৰ্টাৰ ফিটিং হ'ব আৰু তাততো আমি ফ্লাছ বেল লগালোঁ অল হেণ্ড কোমোড হ'ব আৰু এইফালে হ'ব আপোনাৰ বেচিনটো আৰু তাত গৈ হ'ব চিলিং চাৱাৰ আমি এইটো ফিটিংটো কৰোঁ ফাইনেলি এইটো বাথৰুম হৈ গ'ল এইটো বাথৰুমৰ কাম শেষ লগাইছোঁ কেনেকৈ লগাইছোঁ আপোনালোকক দেখাই দিম বস্তুটো তাৰমানে কাম কৰি থকা অৱস্থাত ভিডিঅ' কৰি থাকিলে কাম নহয় সেইটো কাৰণে কি হৈছে আমি আগতে কামটো কৰি লৈছোঁ তাৰপিছত আপোনালোকক দেখাই দি আছোঁ এইটো আমাৰ তাত লাগি থাকিল আকৌ এইফালে আমাৰ ওপৰত চিলিং শ্বাৱাৰ হ'ব এইফালে হৈ গ'ল লাইন ডাইভাৰ্টাৰটো লগালোঁ আমাৰ আৰু এইফালে এতিয়া আৰু ফ্লেছ বেল এইটো আৰু এইফালে বেচিনৰ কামটো বাকী আছে এতিয়া আমি বেচিনৰ কামটো কৰিম আকৌ বেচিনৰ কামটো কৰাৰ সময়তো লগাই পেলাই পিছতেহে ভিডিঅ' কৰিম হেল্ল' দোস্ত ভিডিঅ'টো চাই যদি ভাল লাগিছে তেতিয়াহ'লে লাইক এটা কমেণ্ট এটা শ্বেয়াৰ এটা কৰি দিব নেক্সট ভিডিঅ'ত আকৌ